নমস্কার, আজি ভিডিওটিত আমি বিশ্বাস, মত প্ৰকাশ আৰু মত বিৰোধিতাৰ স্বাধীনতাৰ বিষয়ে কিছু কথা আলোচনা কৰিম। বিশ্বাসৰ, মত প্ৰকাশৰ আৰু মত বিৰোধিতা কৰাৰ স্বাধীনতাই সমসাময়িক সমাজত গণতান্ত্ৰিক সমাজ ব্যৱস্থাত গুৰুত্ব লাভ কৰিছে যদিও বিতৰ্কৰ সূচনা কৰিছে। এফালে প্ৰায় সকলোৱে একমত যে বিশ্বাসৰ, মত প্ৰকাশ কৰা আৰু বিৰোধিতা কৰাৰ স্বাধীনতা গুৰুত্বপূৰ্ণ আৰু এনে স্বাধীনতা আইনৰ দ্বাৰা স্বীকৃত। আনহাতেদি এনে স্বাধীনতা কি কাৰণে গুৰুত্বপূৰ্ণ আৰু এনে স্বাধীনতাৰ সীমাবদ্ধতাৰ বিষয়ত দাৰ্শনিক, অধিবক্তা, আইন প্ৰণেতা আৰু নাগৰিকৰ মাজত পূৰ্ণ সহমত দেখা নাযায়। ফ্ৰীডম অফ এক্সপ্ৰেছন আমি প্ৰথমে বুজি ল'ব লাগিব আমি কাক বোলো। ন, আমি যদি আমাৰ দৈনন্দিন জীৱনত চাওঁ, আমি বিভিন্ন মাধ্যমৰ দ্বাৰা নিজকে প্ৰকাশ কৰোঁ। বিশেষকৈ আজিৰ তাৰিখত আমি যদি চাওঁ, আমি ছ'চিয়েল মিডিয়াৰ দ্বাৰা, ফেচবুকে হওক, হোৱাটছআপ, ইনষ্টাগ্ৰামৰ দ্বাৰা কি কৰোঁ, আমি নিজৰ মনৰ কথা কওঁ। ন, কিছুমানে হয়তো কবিতা লিখি ক'ব পাৰে, কিছুমানে ষ্টেটাছ দিব পাৰে, আমি কাক ভাল পাওঁ, কাৰোবাক বেয়া পাওঁ, কাৰোবাক কেতিয়াবা চৰকাৰৰ সমালোচনাও কৰোঁ, বিভিন্ন নীতি কথা আমি কওঁ, বিভিন্ন জ্ঞানবৰ্ধক কথা আমি আলোচনা কৰোঁ। ন, চ' ডিফাৰেণ্ট ৱেজ, আমি বিভিন্ন মাধ্যমেৰে আমি নিজকে প্ৰকাশ কৰোঁ। চ' এই ধৰণৰ যিটো স্বাধীনতা, সেইটো ইয়াতে আমি মত প্ৰকাশৰ স্বাধীনতা বুলি কৈছোঁ। ইয়াতে আমাৰ ছপা মাধ্যমৰ স্বাধীনতাও অন্তৰ্ভুক্ত হৈ আছে। ন, ফ্ৰীডম অফ প্ৰেছ, ইলেক্ট্ৰনিক মিডিয়া, ছ'চিয়েল মিডিয়া, মাছ মিডিয়া, সকলো ধৰণৰ মিডিয়াৰ কথা ইয়াত কোৱা হৈছে। অকল মিডিয়া বুলি নহয়, আমাৰ ইণ্ডিভিজুৱেল ক্ষেত্ৰতো ফ্ৰীডম অফ স্পীচ যদি আমি কওঁ, ন, আমি যদি কিবা বক্তৃতা দাঙি ধৰিব বিচাৰোঁ, এই ক্ষেত্ৰতো আমাৰ স্বাধীনতা আমি লাভ কৰিছোঁ, বা আমাক লাভ মানুহ হিচাপে, আমাৰ ব্যক্তি হিচাপে কিছু স্বাধীনতা আমি পাব লাগে বুলি বিভিন্ন দাৰ্শনিকসকলে মত প্ৰকাশ কৰিছে। কিছুমান ৰাষ্ট্ৰ মত প্ৰকাশৰ স্বাধীনতাক স্বীকৃতি দিলেও আইন প্ৰণয়ন কৰি নাগৰিকে কি চাব পাৰে বা কি শুনিব পাৰে, ইয়াৰ ওপৰত বাধা কৰা হয়। আমি যদি এই ছবিখিনিক লক্ষ্য কৰোঁ, ন, বহুত সময়ত কি হয়, আমি কি ক'ব লাগে তাৰ ওপৰতো বিভিন্ন বাধা দিয়া হয়। চ' আমি যদি নেক্সট শ্লাইডলৈ যাওঁ, আমি বিশেষকৈ ক'ব পাৰোঁ যে আমাৰ যিটো চেঞ্চৰশ্বিপৰ ব্যৱস্থা আছে, ন, আমাৰ বিভিন্ন ৰাষ্ট্ৰ চৰকাৰৰ দ্বাৰা কি হয়, কিছুমান বস্তু বেন কৰি দিয়া হয়। বিশেষকৈ আমি যিহেতু খুব চিনেমাৰ লগত জড়িত হৈ থাকোঁ, ন, আমাৰ দেশখনে বহুত বেছি চিনেমা প্ৰডিউচ কৰে। আমি বলিউডৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ, বিভিন্ন সময়ত বিভিন্ন ছবি ইয়াত বেন কৰা হৈছে। বিশেষকৈ ইয়াত মই উদাহৰণস্বৰূপে তিনিখন ছবিৰ ইয়াত মানে মুভি পিকচাৰ ইয়াত দিয়া হৈছে। এখন হৈছিলে ইফ আই এম নট ৰং, লিপষ্টিক আণ্ডাৰ মাই বোৰখা নামৰ এখন ছবি আহিছিলে। ন, বিশেষকৈ মহিলাৰ ওপৰৰ কাহিনী, মহিলা সবলীকৰণৰ ওপৰত আছিলে। আৰু হয়তো ৱাটাৰ চিনেমা এখন ছবি দিয়া হৈছে, ইয়াত ৱাটাৰ বা ফায়াৰ হ'ব। চ' এই ধৰণৰ বহুত আছে চিনেমা, আমি যদি চাওঁ, ন, চিনেমাসকল, আমাৰ যিটো চেঞ্চৰশ্বিপ বৰ্ড আছে, চেণ্ট্ৰেল বৰ্ড অফ ফিল্ম চাৰ্টিফিকেশ্যন, মানে যেতিয়া এখন চিনেমা প্ৰডিউচ কৰা হয়, তাৰপিছত কি হয়, চিনেমাখন পাব্লিকত দেখুৱাৰ আগতে, চিনেমা হলত দেখুৱাৰ আগতে কি হয়, এই যিটো কৰ্পৰেশ্যনৰ কথা কোৱা হৈছে, এই যিটো চেণ্ট্ৰেল বৰ্ড অফ ফিল্ম চাৰ্টিফিকেশ্যন, এই সংস্থাৰ দ্বাৰা তেওঁলোকে চাৰ্টিফাই কৰে যে চিনেমাখন কোনে চাব পাৰে। কিছুমান চিনেমা আমি যদি লক্ষ্য কৰোঁ, চিনেমাত এ কেটেগৰী বুলি লিখা থাকে। এ কেটেগৰী মানে অকল এডাল্ট, বয়সস্থ মানুহে, বয়োজ্যেষ্ঠসকলে, 18+ চাব পাৰিব, ন, বা তেনেকৈ 14+ বুলি দিয়া থাকে। চ' এই ধৰণৰ চিনেমা চাৰ্টিফিকেটখন এটা পাৰ্টিকুলাৰ সংস্থাই জাৰি কৰে। চ' তেওঁলোকে চাইহে ক'ব পাৰে যে চিনেমাখন কোনো জাতি, মানে তেওঁলোকৰ অপমানমূলক যাতে মন্তব্য নাথাকে, কোনো ৰাজনৈতিক মন্তব্য নাথাকে। ন, বহুত সময়ত আমি যদি লক্ষ্য কৰোঁ, কিছুমান চিনেমাক লৈ কিনে বিতৰ্ক সৃষ্টি হৈছে, যেনেকুৱা পদ্মাৱতী আহিছিলে, ন, এখন চিনেমা, বা তেনেকুৱা ইভেন বজৰংগী ভাইজান, তাক নামক লৈ কিনে এটা বিভ্ৰান্তি সৃষ্টি কৰা হৈছে। ন, বজৰংগী ভাইজান বুলি হিন্দু মুছলিমৰ এটা টপিক ওলাইছিলে, বা তেনেকুৱা ধৰণৰ বিভিন্ন সময়ত আমি দেখিবলৈ পাওঁ যে কোনোবাই কৈছো লক্ষ্মী বম বুলি এখন চিনেমা আহিছিলে অক্ষয় কুমাৰ, পিছলৈ গৈ নামটো চেঞ্জ কৰি দিব লগা হ'ল। চ' এই ধৰণে কি হয়, বিভিন্ন সময়ত চিনেমাই হওক বা কিতাপেই হওক, ন, বিভিন্ন আমি দেখিছোঁ তাছলিমা নাছলিমৰ যিটো লাজ্জা নামৰ কিতাপ, কাৰণ তাছলিমা নাছলিমে ইছলামিক সমাজত যিটো তেওঁ মানে হেৰি তেওঁ যিটো চাফাৰ কৰিছিলে, ন, এই পাৰ্টিকুলাৰ বাংলাদেশত তেওঁ জন্ম লৈছিলে, আৰু তেওঁ মহিলা হিচাপে, ছোৱালী হিচাপে কি কিমান তেওঁলোকে কষ্ট এটা পাইছিলে, এই কথাখিনি তেওঁ তাত উল্লেখ কৰিছিলে। কিন্তু বহুত ইছলাম ধৰ্মী মানুহে, বিশেষকৈ যিবিলাক ধৰ্মৰ মৌলবীসকলে, এইখিনি কথা ভাল পোৱা নাছিলে, ধৰ্মৰ বিৰুদ্ধে কোৱা বুলি কৈছিলে, আৰু সেইকাৰণে তেওঁ কিতাপখন মানুহজনীক দেশৰ পৰা নিষ্কাশিত কৰা হয়। চ' তেওঁ ভাৰতলৈ আহিলে, তাৰপিছত জাৰ্মানীলৈ গ'ল। চ' এই ধৰণে কি হয়, চিনেমাই হওক, কিতাপেই হওক, পেইণ্টিঙৰ ক্ষেত্ৰত, এই পেইণ্টিং যিটো আমি দেখি আছোঁ, সেইটো হ'ল এম এফ হুছেইনৰ পেইণ্টিং। ন, ইয়াত কোৱা হৈছে যে ভাৰতবৰ্ষৰ ভাৰত মাতা খুব টুলুঙা বা বিকৃত এটা ভাৱমূৰ্তিত প্ৰকাশ কৰা হৈছে বুলি ইয়াত কোৱা হৈছিলে। ন, সেইকাৰণে তেওঁ পিছলৈ গৈ ভাৰতৰ পৰা তেওঁ নিষ্কাশিত কৰা হ'ল, তেওঁ ডুবাইত তেওঁ প্ৰাণত্যাগ কৰিলে পিছত। চ' একেধৰণে স্পীচৰ কথা মই কৈছিলোঁ, ন, আমি এজন মানুহক চবেই হয়তো কিছুমানে চিনি নাপাব পাৰে, এজন হ'ল মহম্মদ আলী জিনহা। ন, তেওঁৰ প্ৰচেষ্টাত পাকিস্তান এষ্টাব্লিছ হৈছিলে, কিন্তু তেওঁ
11 অগষ্ট 1947 এখন স্পিচ দিছিলে পাকিস্তান অবশ্যই তেতিয়া ইন্ডিয়াৰ অল ইন্ডিয়া ৰেডিঅ' আছিলে তেওঁ কিন্তু এই স্পিচ আজিও পাকিস্তানতো বেন কৰা হৈছে বিভিন্ন কাৰণত আৰু এই ছবি যদি আমি লক্ষ্য কৰোঁ আজিৰ তাৰিখত অতি প্ৰাসংগিক হয় ন আমি দেখোৱে প্ৰায় আমাৰ ছ'চিয়েল মিডিয়াত কি হয় বহুতেই আমি আমি চব বস্তু লিখিবও নোৱাৰোঁ কেতিয়াবা তোমালোকে লক্ষ্য কৰিবা ফেচবুকত কিবা লিখিব গ'লে ক'ব যে ইট ইজ এগেইনষ্ট কমিউনিটি গাইডলাইন অৱশ্যে তাৰ কিছুমান কাৰণ আছে যেতিয়া আমি পিছত হেইট স্পিচ যেতিয়া আলোচনা কৰিম এই কথাখিনি তাত ওলাই আহিব চ' বিভিন্ন সময়ত ছ'চিয়েল মিডিয়াটো আমাক একচুৱেলি কি হয় এই ফ্ৰীডম অফ স্পীচটো দিয়া নহয় বা ফ্ৰীডম অফ এক্সপ্ৰেশ্যনটো দিয়া নহয় যদিও আমি কওঁ যে ফ্ৰীডম অফ ছ'চিয়েল মিডিয়াৰ জৰিয়তে বহুত মানুহে মনৰ কথা ক'বলৈ সুবিধা পাইছে কিন্তু এইটো কথা সঁচা যে ছ'চিয়েল মিডিয়াৰ দ্বাৰা কিছুমান বাধা সৃষ্টি কৰা হয় চ' ইয়াত আৰু কিছুমান কথা আমি আলোচনা কৰিব লাগিব অৱশ্যে মই যেতিয়া চিনেমাৰ কথা কৈ আছিলোঁ বা কিতাপৰ কথা কৈ আছিলোঁ ন আমি যেতিয়া ভাৰতবৰ্ষৰ সংবিধানখন চাওঁ সংবিধানৰ যিটো 19 আৰ্টিকেল ন আৰ্টিকেল নম্বৰ 19 আমাৰ চেপ্টাৰ 3 আৰ্টিকেল 19 চাব ক্লজ 1 তাত কি কোৱা হৈছে আমাৰ বাক স্বাধীনতা অধিকাৰ দিয়া হৈছে ন আৰু একেধৰণে আমেৰিকাৰ যিটো প্ৰথম এমেণ্ডমেণ্ট আছিলে ফাৰ্ষ্ট সংবিধান সংশোধনী আছিলে এই সংশোধনী মতামত প্ৰকাশ কৰা স্বাধীনতা প্ৰদান কৰিছিলে কিন্তু জাতিবাদ বৰ্ণবাদ সংখ্যালঘু আৰু ধৰ্মীয় সম্প্ৰদায়ৰ ভিত্তিত মত প্ৰকাশ কৰা সেই জ্ঞান কৰা স্বাধীনতা উৎসাহিত কৰা নাই স্বাধীনতা ক'লে আমি এবছলিউট সীমাহীন স্বাধীনতা কোনো সীমা নথকা ন বাধাহীন স্বাধীনতা নুবুজোঁ সেইকাৰণে ইয়াতো কিছুমান ৰেষ্ট্ৰিকশ্যন আছে যিটো আমি কিছুমান চাব ক্লজ দিয়া আছে ন এক্সেপশ্যন বুলি ৰিজনেবল ৰেষ্ট্ৰিকশ্যন আমি কিছুমান কথা ক'ব নোৱাৰোঁ পাব্লিক প্লেচত ন সেইটো দেশৰ বিৰুদ্ধে তাৰপিছত অৱশ্যে বহুত চৰকাৰে এইখিনি কথাক মিছইউজ কৰে আজিৰ তাৰিখত যদি আমি চাবলৈ যাওঁ ন বিভিন্ন ছ'চিয়েল এক্টিভিষ্টসকল সমাজকৰ্মীসকলক জেলত বন্দী কৰি ৰখা হৈছে আমি অখিল গগৈ ডাঙৰীয়া কথাও ক'ব পাৰোঁ বা ৰিচেণ্টলি জেলৰ পৰা ওলাই গৈছিলে আমাৰ অসমৰে কা আন্দোলনত তেওঁক এৰেষ্ট কৰা হৈছিল দেৱাংগনা কলিতা চ' বিভিন্ন আইনৰ অজুহাতত তেওঁলোকৰ কথাখিনি ইলিগেল বুলি কোৱা হৈছে আৰু তেওঁ জেলত বন্দী কৰি দিয়া হৈছিলে চ' সেইখিনিও আমি ফ্ৰীডম অফ স্পীচৰ আওতালৈ আনিব পাৰোঁ চ' মত প্ৰকাশৰ স্বাধীনতাৰ সপক্ষে যুক্তি প্ৰদৰ্শন কৰোঁতে অন্য প্ৰমূল্যপূৰ্ণৰ লগত মত প্ৰকাশৰ স্বাধীনতাক জড়িত কৰা হয় ন যেনেকৈ ব্যক্তি স্বাধীনতা যদি আমাক লাগে আমাক মত প্ৰকাশৰ স্বাধীনতা লাগিব সহনশীলতা যদি আমাক লাগে আমি মত প্ৰকাশ কৰিবলৈ সুবিধা দিব লাগিব আৰু অকল প্ৰকাশ কৰাই নহয় লোকৰ মত আমি শুনিবলৈও সুবিধা পাব লাগিব ন নিজৰ মতখিনি কৈ থাকিলে নহ'ব চ' ইয়াত আৰু এটা কথা কোৱা হৈছে যে এলেকজেণ্ডাৰ মেকেলেঞ্জন মতে বাক স্বাধীনতা আৰু মত প্ৰকাশৰ স্বাধীনতা গুৰুত্বপূৰ্ণ হয় কাৰণ এনে স্বাধীনতাবোৰ গণতান্ত্ৰিক শাসন ব্যৱস্থাত ৰূপায়ণৰ বাবে গুৰুত্বপূৰ্ণ পাব্লিক অপিনিয়ন যিটো আছে আমি ডেম'ক্ৰেচি চলাবলৈ হ'লে কি লাগিব আমাক পাব্লিক অপিনিয়ন লাগে ন সেইকাৰণে কিতাপৰ কথাটো ইয়াত কোৱা হৈছিলে যে কিছুমান কিতাপ বেন কৰি দিয়া হয় আৰু কোৱা হয় যে তেওঁলোক চৰকাৰৰ বিৰোধিতা কৰিছে কিন্তু আমি যদি ভালকৈ চাবলৈ যাওঁ ন মই সকলো ধৰণৰ কিতাপৰ কথা ইয়াত কোৱা নাই অৱশ্যে তাতো কিছুমান আমি স্পেচিফিক হ'ব লাগিব ন কিছুমান মানুহে বা কিতাপেই হওক বা কিছুমান ছ'চিয়েল মিডিয়া প'ষ্টেই হওক ন ফেচবুকত তেওঁলোকে চৰকাৰক সমালোচনা কৰে বা কোনোবা বিশিষ্ট নেতা এজনক সমালোচনা কৰে তেতিয়া আমি দেখিবলৈ পাওঁ খুব চিঞৰ বাখৰ লাগে ন তেওঁক এৰেষ্ট কৰা হয় কিন্তু আমি যদি ভালকৈ চাবলৈ যাওঁ এই ধৰণৰ যদি মত প্ৰকাশ কৰা নহয় স্বতন্ত্ৰ গণতান্ত্ৰিক ব্যৱস্থাত তেতিয়া কিন্তু শাসন ব্যৱস্থা স্বেচ্ছাচাৰী হ'বলৈ মানে তেওঁলোকৰ এটা সুবিধা পায় সেইকাৰণে এইখিনি থকাটো উচিত বুলি কৈছিলে এলেকজেণ্ডাৰ মেকেজনে চ' মত প্ৰকাশৰ স্বাধীনতা বুলিলে আমি কেৱল বাক স্বাধীনতা নুবুজোঁ ন সংবাদ পত্ৰ স্বাধীনতা চিনেমা ৰেডিঅ' টেলিভিশ্যন সভা সমিতি প্ৰকাশিত মতামত সকলোবোৰ ইয়াৰ অন্তৰ্ভুক্ত হৈ আছে এনে মাধ্যমবোৰ যোগেদি মানুহে নিজৰ মতামত প্ৰকাশ কৰিব পাৰে সেইবাবে মত প্ৰকাশৰ স্বাধীনতা গণতন্ত্ৰ অতি গুৰুত্বপূৰ্ণ সংবাদ পত্ৰ সেইকাৰণে ফ'ৰ্থ ষ্টেট বুলি কোৱা হৈছে ন সেইকাৰণে আমি জানো যে এক্সিকিউটিভ জুডিচিয়াৰী ৰেজিষ্ট্ৰেচনৰ পিছতে আমি সংবাদ মাধ্যমৰ কথা ক'ব লাগিব মানে যিটো ফ'ৰ্থ ষ্টেট আমি যদি সংবাদ মাধ্যমৰ কথা আলোচনা কৰি আছোঁ আজিৰ তাৰিখত যদি আমি প্ৰেক্টিকেল ছিটুৱেশ্যন যদি চাওঁ ন সংবাদ মাধ্যমৰ কি অৱস্থা তেওঁলোকে সঁচাকৈ স্বাধীন হৈ আছেনে চ' এখন ছবি যদি আমি চাওঁ আমাৰ ক্লিয়াৰ পিকচাৰ অলপ ক্লিয়াৰ হ'ব আমি যদি এইফালে চাইছোঁ লেফ্ট ছাইডত আমি দেখিছোঁ যে একেবাৰে যিটো ব্লু কালাৰ খুব কম দেশতে আছে হয়তো নৰৱে ফিনলেণ্ড ছুইডেন পৰ্তুগাল কোনোবা এখন সৰু ৰাষ্ট্ৰটো অষ্ট্ৰিয়া হ'ব চাগে ইউৰোপৰ আৰু হয়তো ডেনমাৰ্ক হয় আৰু আয়াৰলেণ্ড এই 5-7খনমান দেশত ইফালে ফিনলেণ্ড আৰু ছুইডেনতো দেখিছে এইটো আইচলেণ্ড হ'ব চ' এই খুব কম দেশতে একচুৱেলি একেবাৰে ভাল অৱস্থাত আছে আমাৰ ফ্ৰীডম অফ প্ৰেছ যিটো আমি কওঁ ন আমাৰ সংবাদ মাধ্যমৰ স্বাধীনতা বাকী কিন্তু য়েল'টো টু চাম এক্সটেণ্ট ছেটিছফেক্টৰী ছিটুৱেশ্যনত ঠিকেই আছে বাকী যদি আমি ইণ্ডিয়াৰ ফালে চাওঁ ন ইয়াত আমি কি দেখিছোঁ ডিফিকাল্ট ছিটুৱেশ্যন এই যদি আমি লক্ষ্য কৰোঁ এই কালাৰটো অলপ লাইট ৰেড যোনটো ইণ্ডিয়া পাকিস্তান বাংলাদেশ
নেপাল হয়তো অলপ য়েল্ল' কালাৰ হৈ আছে, নটিচিয়েবল প্ৰব্লেম, ডিপ য়েল্ল'টো হ'ল নটিচিয়েবল প্ৰব্লেম। আৰু বাকীখিনি যদি আমি এইখিনি ছবি নাচাই ইয়াত ৰাইট ছাইডে যদি চোৱা তোমালোকে, ৰাইট ছাইডে দেখিবা যে বিভিন্ন দেশত, বিশেষকৈ আমাৰ ছাউথ এছিয়াৰ কথা ইয়াত কোৱা হৈছে ন, অৱস্থা মানে পজিশ্যনটো কিমান আছিলে। ইণ্ডিয়াৰ নম্বৰটো 142, বহুত তললৈ, মানে বহুত বেয়া অৱস্থা ইয়াত প্ৰেছ ফ্ৰীডমৰ ন। পাকিস্তানৰ 145, বাংলাদেশ 151, ভূটানে অলপ ইম্প্ৰুভ কৰিছে, তেওঁলোক 67 নম্বৰত আছে, মানে প্ৰেছ ফ্ৰীডম ইয়াত যথেষ্ট দিয়া হৈছে। নেপালো অলপ বেয়া হৈছে, 112, তেওঁলোক -6লৈ পৰি গ'ল। প্লাছ ইফালে মালদ্বীপেও যথেষ্ট ইম্প্ৰুভ কৰিছে ন, তেওঁলোক +19 হয়, বৰ্তমান 79 পজিশ্যনত আছে। চ' এইধৰণে ইয়াত কি ক'বলৈ মই চেষ্টা কৰি আছোঁ যে তুমি বাক স্বাধীনতা সংবাদ মাধ্যমৰ দ্বাৰা মানুহে ক'বলৈ বহুতখিনি সুবিধা, কিন্তু আমাৰ বিশেষকৈ ছাউথ এছিয়ান কাণ্ট্ৰিজবোৰত আমি দেখিবলৈ নাপাওঁ। বহুতখিনি প্ৰেছৰ যিটো স্বাধীনতা আছিলে সেইটো নাইকিয়া হৈ গৈছে। আৰু ইয়াৰ বিভিন্ন কাৰণ আছে, তোমালোকে যদি ছবি দেখিছা ইয়াত, হু থ্ৰেটেন্স, মানে কোনে প্ৰেছক ফ্ৰী হ'বলৈ নিদিয়ে ন, হেড অফ দ্য ষ্টেট, বিভিন্ন ৰাষ্ট্ৰৰ মুৰব্বীসকলে, ট্ৰল মানে বুজি পোৱা নহয়, যিটো আমাৰ ছ'চিয়েল মাধ্যমত হয় যে কোনোবাই যদি কিবা লিখি দিয়ে তেওঁলোকক ট্ৰল কৰা হয়, খুব বেয়াকৈ কোৱা হয় ন। ছিকিউৰিটি ফ'ৰ্চেছৰ দ্বাৰা ন বিভিন্ন সময়ত তেওঁলোকক এৰেষ্ট কৰা হয়। আমি ভাৰতৰ বিশেষকৈ কাশ্মীৰৰ উদাহৰণ আমি দিব পাৰোঁ ন, ৰাণা আয়োগৰ কথা আমি ক'ব লাগিব। তাৰপিছত আৰু এটা হয় যে মিডিয়া অ'নাৰ, এই ডাঙৰ ডাঙৰ যে মিডিয়া হাউচ থাকে ন, নেটৱৰ্ক 18, ৰিলায়েন্স মিডিয়া, কাৰণ প্ৰেছ মানে কি, প্ৰেছৰো কিছুমান মিডিয়া হাউচলৈ তেওঁলোক চিগল এতিয়া, আগৰ নিচিনাকৈ ফ্ৰী হৈ থকা নাই ন। তেওঁলোক মালিকবোৰ কোন থাকে, আৰু ডাঙৰ ডাঙৰ পলিটিচিয়ানৰ লগত তেওঁলোকৰ সম্বন্ধ থাকে ন। বিশেষকৈ আমাৰ যদি ভাৰতবৰ্ষত বৰ্তমান আমি চাবলৈ যাওঁ ন, বেছিভাগ হিন্দু যিবিলাক হিন্দী স্পিকিং আমাৰ নিউজ চেনেলবোৰ, অসমীয়া স্পিকিঙৰ ছেম অৱস্থা, তেওঁলোকৰ মালিক কোন হয়, তেওঁলোকৰ এজন এজনক, কোনোবা হয়তো পলিটিচিয়ান হয়, কোনোবা হয়তো পলিটিচিয়ানৰ খুব ঘনিষ্ঠ হয়। চ' এই ক্ষেত্ৰত কি হয়, তেওঁলোকৰ চৰকাৰৰ বিৰোধিতা কৰিব নোৱাৰে। দুই এটা চেনেলক বাদ দি বাকী চেনেলে কিন্তু আমি দেখোঁ যে সদায় চৰকাৰক য'ত সমালোচনা কৰিব লাগে তাত কিন্তু প্ৰশংসাই কৰিবলৈ দেখোঁ। তাৰপিছত জুডিচিয়াৰীও কেতিয়াবা প্ৰেছ ফ্ৰীডমটো নাইকিয়া কৰি দিব পাৰে ন, বিভিন্ন আইনৰ দ্বাৰা। ভাইলেণ্ট গ্ৰুপছ, টেৰৰিষ্ট, বিভিন্ন আমি তোমালোকে দেখিবা শুনিবা, আফগানিস্তানে হওক, ইৰাণ, ইৰাকত হত্যা কৰা হয় মানে জাৰ্নেলিষ্টসকলৰ ন। চ' এনেকুৱা চেঞ্চত কি হয়, আমাৰ বাক স্বাধীনতাটো খুব কমি আহিছে বুলি কিন্তু যথেষ্ট ইয়াত গুৰুত্ব দিয়া হৈছে। তাৰপিছত আমি যদি চাওঁ আমাৰ, আমি জন জে এছ মিলৰ কথা ইয়াত উল্লেখ কৰিব লাগিব ন। বিশেষকৈ মিলে তিনিটা দিশত স্বতন্ত্ৰতা আলোচনা কৰিছিলে। প্ৰথম দিশ আছিলে তিনিটা আৰু আলোচনাৰ স্বতন্ত্ৰতা। বিশেষকৈ আমি যদি জন লক আৰু মিলছৰ কথা কওঁ ন, জন লকৰ কথা ইয়াত অলপ উল্লেখ কৰি লৈছোঁ, তাৰপিছত আমি মিলছলৈ যাম। জন লকে কৈছিলে অপ'জড ৰেষ্ট্ৰিকশ্যন অন এবছলিউট ৰাইট অফ ফ্ৰীডম ন, ৰাইট টু ফ্ৰী স্পীচ। জন লকে কৈছিলে যে একেবাৰে অবাধ স্বাধীনতা, মতামতৰ স্বাধীনতা থাকিব নালাগে। আৰু লগতে তেওঁ কি কৈছিলে, দ্য এণ্ড অফ ল ইজ নট টু এবলিছ অ' ৰিষ্ট্ৰেইন বট টু প্ৰিজাৰ্ভ এণ্ড এনলাৰ্জ ফ্ৰীডম ন। তো মানে আইনৰ যিটো উদ্দেশ্য কি হয় যে ফ্ৰীডম, স্বতন্ত্ৰতাক সৰ্ব কৰা নহয়, যদি তাক এনলাৰ্জ কৰা হয়, তাক বেছি সুবিধা দিয়া হয়। একেধৰণে আমি যদি জন জে এছ মিলৰ কথা কওঁ, তেওঁ আৰু অলপ বেছি তাত নিজৰ মানে কণ্ট্ৰিবিউশ্যন দিছিলে। আৰু লগতে তেওঁ সেইকাৰণে কোৱা হৈছে তিনি ধৰণৰ স্বতন্ত্ৰতা তেওঁ ভাগ কৰিছিলে ন। প্ৰথমটো হ'ল চিন্তা আৰু আলোচনা স্বতন্ত্ৰতা, মানে যিটো আমি বাক স্বতন্ত্ৰতা বা ফ্ৰীডম অফ এক্সপ্ৰেছন বুলি কৈ আছোঁ ন। দ্বিতীয়টো হ'ল ব্যক্তিত্ব নীতি ন, এজন ব্যক্তিয়ে কি ধৰণে তেওঁ নিজৰ জীৱন যাপন কৰিব পাৰে, তেওঁ নিজৰ স্বাধীনতা থাকিব লাগিব তাত। আৰু তিনি নম্বৰত কোৱা হৈছে ব্যক্তিৰ কাৰ্যকলাপত কৃতিপক্ষৰ সীমাবদ্ধতা, লাইক জইন আদাৰ লাইক মাইণ্ডেড ইণ্ডিভিজুৱেল ফৰ এ কমন পাৰ্পাছ দেট ডাজ নট হাৰ্ট এনি ওৱান ন। ব্যক্তিয়ে যেতিয়া কাৰ্যকলাপ নিজৰ কৰিব, এই কাৰ্যকলাপৰ ক্ষেত্ৰত তেওঁ কিছুমান সীমাবদ্ধতা থাকিবনে নাই, এইখিনি কথা আমি অলপ ডিটেইলছত আলোচনা কৰিম। চ' প্ৰথম যদি আমি চাওঁ, চিন্তা আৰু আলাপ আলোচনাৰ স্বতন্ত্ৰতাক মত প্ৰকাশৰ স্বতন্ত্ৰতা বুলি গণ্য কৰিব পাৰি ন। মত প্ৰকাশৰ স্বতন্ত্ৰতাই এজন ব্যক্তিৰ কেৱল কোনো মত প্ৰকাশৰ স্বাধীনতাকে নুবুজায়, আনে প্ৰকাশ কৰা মতামত শুনাৰ অধিকাৰকো বুজায়। মই অলপ আগত কৈছিলোঁ, অকল নিজৰ কথাটো ক'লে নহ'ব ন, আনে কথা কৈছে সেইখিনি কথা আমি শুনিবলৈ সুবিধাটো পাব লাগিব। আৰু মত প্ৰকাশৰ স্বাধীনতা বা স্বতন্ত্ৰতা ব্যক্তিৰ পৰ্যায়ত প্ৰকাশ কৰিলে এনে স্বাধীনতাৰ পৰা হোৱা সুফল হ'লে হ'ল এনে একে মতামতে মানৱ জাতিৰ বিষয়ত মতামত প্ৰকাশ কৰে ন। চ' ইয়াত কি কোৱা হৈছে, আমি যদি চাওঁ ভালকৈ ফ্ৰীডম অফ স্পীচ, জন ষ্টুৱাৰ্ট মিল আৰ্গিউড দ্যাট দ্য লিবাৰ্টি অফ থট এণ্ড ডিছকাশ্যন মাষ্ট বি পাৰ্মিটেড ইন অল চাৰ্কামষ্টেঞ্চেছ ফৰ দ্য ফলোৱিং ফ'ৰ ৰিজন। তেওঁ ক'লে যে এই চাৰিটা কাৰণত মত প্ৰকাশৰ কিন্তু স্বাধীনতা থকাটো অতি জৰুৰী হয়। চ' হোৱাট আৰ দিছ ফ'ৰ ৰিজন, প্ৰথম ৰিজনটো কোৱা হৈছে যে যদি কোনো মতামতক প্ৰচলিত প্ৰথাৰ বিৰোধী বুলি দমন কৰা হয় বা বন্ধ কৰা হয়, আৰু দমন কৰা মতামতটো যদি শুদ্ধ হয় তেনে
তেন্তে মানৱ জাতিয়ে তেনে মতামতৰ দ্বাৰা লাভান্বিত হোৱাৰ পৰা বঞ্চিত হ'ব ন আমি আমি ক'ব পাৰোঁ ন কিছুমান মতামত কি হয় আমি কওঁ যে সেইটো একেবাৰে যদি সুবিধা দিয়া নহয় প্ৰকাশ কৰা ন হয়তো এই মতামত খুব ভাল মতামত হ'ব পাৰে এতিয়া ধৰি লওক আগত যেতিয়া ৰাজা ৰামমোহন ৰয়ে কৈছিলে সতী প্ৰথা বেয়া বুলি ন তেওঁ কি কৰিছিলে মানুহে তেওঁ বিৰোধিতা কৰিছিলে বা যেতিয়া ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰে কৈছিলে যে সমাজত নাৰীও শিক্ষিত হ'ব লাগিব ন আৰু বিধৱা বিবাহ হ'ব লাগিব এইটো বহুত ডাঙৰ কথা আছিলে তেতিয়া কিন্তু তেওঁলোকক বিৰোধিতা যদি কৰা হওক তেওঁলোকক যদি সুবিধা নিদিলেহেঁতেন ন তেতিয়া যদি লৰ্ড বেণ্টিকে যদি এই সতী প্ৰথা যদি ৰোধ নকৰিলেহেঁতেন ন এবলিছ নকৰিলেহেঁতেন তেতিয়া কিন্তু হয়তো বহুত ভাল এটা সংস্কাৰৰ পৰা আমি বঞ্চিত হ'লোঁ হয় চ' এই ধৰণৰ কথা কাৰণ মতামত যদি শুদ্ধ হ'ব পাৰে সেই শুদ্ধ মতামতক শুদ্ধই হওক বা অশুদ্ধই হওক প্ৰকাশ কৰা কিন্তু সুবিধা দিব লাগিব ন দমন কৰিব নালাগে চ' আনহাতে যদি প্ৰচলিত নিয়ম বা কথাটো শুদ্ধ হয় তেন্তে ভুল মতামতটো দমন কৰাৰ বাবে মানুহে শুদ্ধটো কি তাক সজোৰে উত্থাপন কৰিবলৈ সুবিধা নাপায় ন আৰু কেতিয়াবা কিবা মতামত শুদ্ধ নহ'ব পাৰে তেতিয়াও কিন্তু তেওঁক উত্থাপন কৰিবলৈ সুবিধা দিব লাগে কাৰণ যদি ভুল মতামত তেওঁ কোনোবাই কৈছে ন দাঙি ধৰিছে তেতিয়া কিন্তু আমি সত্য মতামতৰ দ্বাৰা তেওঁক প্ৰত্যাহ্বান জনাব লাগিব সত্য মতামতটোকে সেইটো এষ্টাব্লিছ কৰিবলৈ তেতিয়া আমি বেছিকৈ সুবিধা পাম ন যদি আমি সদায় শুদ্ধই হৈ থাকোঁ যদি আমাৰ ভুলটো কোনোবাই দেখাই নিদিয়ে তেতিয়াও কিন্তু আমাৰ সমাজত ভালকৈ আমি সুচাৰুৰূপে চলিব নোৱাৰোঁ চ' সেইবাবে ভুলে হওক বা মানে শুদ্ধই হওক প্ৰচলিত প্ৰথাৰ বিৰুদ্ধে মতামত প্ৰকাশ কৰা স্বাধীনতা থাকিব লাগে সেইটো তেওঁৰ প্ৰথম পইণ্ট আছিলে দ্বিতীয়তে তেওঁ কৈছে সামাজিক আৰু ৰাজনৈতিক বিশ্বাসৰ ক্ষেত্ৰত দুই বা ততোধিক ভিন্ন মতামতৰ মাজত হোৱা সংঘাতৰ ফলতে সত্যত উপনীত হ'ব পাৰি বিপৰীত মতামত প্ৰকাশ কৰিলেহে ইয়াৰ মাজৰ পৰা এক শুদ্ধ মতামত গ্ৰহণ কৰাৰ সুবিধা হয় মতামত প্ৰকাশৰ স্বাধীনতা থাকিলেহে মানুহে ভিন্ন মতামত প্ৰকাশ কৰাৰ সুবিধা লাভ কৰিব এইটো খুব স্বাভাৱিক কথা ন যে অকলে আমি এটা মতামত দি চলিব নোৱাৰোঁ কাৰণ এটা মত দি চলিলে কি হ'ব আমাৰ কেতিয়াও উন্নতি হ'ব নোৱাৰে জীৱনত ন একেধৰণৰে থাকিব এখন বাগিচাত যদি একেধৰণৰ ফুল থাকে তেতিয়া কি হ'ব আমাক ডিচেণ্টিং বিভিন্ন ধৰণৰ মতামতৰ দৰকাৰ হয় ন তেতিয়া আমি শুদ্ধ কি অশুদ্ধ কি সেইটো জানিব পাৰিম আৰু তিনি নম্বৰত কোৱা হৈছে মতামত প্ৰকাশৰ স্বাধীনতাই শুদ্ধ হওক বা ভুলেই হওক মতামত প্ৰকাশ কৰিবলৈ অধিকাৰ প্ৰদান কৰে ভুল মতামত প্ৰকাশ কৰিলেও তেনে মতামতৰ মাজতে কিছু সত্য থাকিব পাৰে সেইবাবে মত প্ৰকাশৰ স্বাধীনতাক দমন কৰিব নালাগে ভুল মতামতৰ মাজত থকা কিছুমান সত্যৰ দ্বাৰা মানৱ জাতি উপকৃত হ'ব নোৱাৰে যদিও মতামতৰ স্বাধীনতা প্ৰয়োগ কৰিবলৈ সুবিধা দিয়া নহয় ন সেইকাৰণে যদিও কেতিয়াবা ভুল হ'ব পাৰে কিন্তু কমপ্লিটলি ট্ৰু নহ'ব পাৰে তেতিয়াও কিন্তু আমি এই সুবিধাটো দিব লাগে বুলি কোৱা হৈছে কাৰণ তেতিয়াহে ট্ৰুথ কি সেই বস্তুটো এষ্টাব্লিছ আমি কৰিব পাৰিম ন আৰু চাৰি নম্বৰত কোৱা হৈছে যে আনকি প্ৰচলিত সত্য বা সত্য আৰু শুদ্ধ মতামত হ'লেও বিৰোধিতা কৰিবলৈ সুবিধা দিব লাগে ইয়াৰ দ্বাৰা শুদ্ধ মতামত দিয়াসকলে নিজৰ যুক্তি দৃঢ়ভাৱে প্ৰতিপন্ন কৰিবলৈ সুবিধা পায় শুদ্ধ মত বুলি আলোচনাৰ সুবিধা নিদিয়াকৈ থাকিব নালাগে শুদ্ধ মতামতৰ বিৰোধিতা কৰিবলৈ মুকলি কৰি দিলে এই মতামত কাৰ্য সম্পাদন বিশ্বাসযোগ্য নিৰ্দেশনা হ'ব পাৰে ন আমি সেইটো ভাবিব নালাগে যে এই মতামতটো যিহেতু শুদ্ধ ইয়াৰ ওপৰত কোনেও আৰু নিজৰ মত দিব নালাগে বুলি কাৰণ ভুল মতামত হ'লেও তাৰ বিৰোধিতা কৰিবলৈ সুবিধা দিব লাগে সেইটো এটা পৰীক্ষা নিচিনা এতিয়া যদি আগৰ দিনৰ মানুহে ভাবিলে হয় ন পৃথিৱীখন চেপেটা বুলি ভাবিছিলে তেওঁলোকে সেইটোৱে শুদ্ধ বুলি ভাবিছিলে কিন্তু যেতিয়া গেলিলিয়ে ক'লে বা কোপাৰ্নিকাছসকলে ক'লে ন যে তেনেকুৱা নহয় পৃথিৱীখন গোল হয় বা আমি সূৰ্য চাৰিওফালে ঘূৰি থাকোঁ তেতিয়া তেওঁলোকক যদি সুবিধা যদি নিদিলে হয় তেতিয়াহ'লে আমি হয়তো সেই বিশ্বাসতে থাকিলোঁ হয় ন কাৰণ তেওঁলোকক সুবিধা দিয়া হ'ল বুলিহে আমি আজিয়েই আমাৰ বিজ্ঞানে ইমান উন্নতি কৰিছে চ' এই ধৰণৰ কথা জন জে এছ মিলে কৈছিলে লগতে তেওঁ আৰু চাৰিটা কথা ইয়াত যুক্তি তেওঁ দাঙি ধৰিছিলে তেওঁ কৈছিল যে কোনো পক্ষ নিজৰ মতৰ শ্ৰেষ্ঠ বিচাৰক হ'ব নোৱাৰে ন আমি নিজে ক'ব নোৱাৰোঁ যে মোৰ মতটো সঁচা নে মিছা বুলি সেইটো পৰীক্ষা হ'ব লাগিব পুনৰ নিৰীক্ষণ হ'ব লাগিব পুনৰ বিচাৰ আদিৰ দ্বাৰাহে শুদ্ধ মতামতত আমি উপনীত হ'ব পাৰোঁ চ' ইমান দিনে শুদ্ধ বুলি ভাবি অহা এটা মত ভুল প্ৰমাণিত হ'ব পাৰে ন সেইটো একেবাৰে সঁচা কথা আমি যদিও ইমান দিন শুদ্ধ বুলি ভাবি আছিলোঁ হয়তো আমি এতিয়া ভাবি আছোঁ কাউৰী সদায় ক'লা হয় কোনোবা এদিন হয়তো কোনোবা এখন অঞ্চলত এনেকুৱা এটা ওলাই যাব পাৰে ন বগা কাউৰী তেতিয়া আমি গম পাম যে নহয় কাউৰী এনেকুৱাও হ'ব পাৰে চ' সেইটো সেইকাৰণে আমি ক'ব নোৱাৰোঁ যে আমাৰ মতামতটো সদায় সঁচা হৈ থাকিব আমি সঁচা বুলি আজি আমি সঁচা বুলি ভবা এটা মত নতুন প্ৰজন্ম ভুল বুলি আগ্ৰহ কৰিব পাৰে ন যেতিয়া ধৰি লওক ভগৱানৰ ওপৰত বিশ্বাস কৰা ন বহুতে আজিকালি নকৰিব পাৰে সেইটো তেওঁলোকে প্ৰমাণ বিচাৰে চ' দুই নম্বৰত কোৱা হৈছে সত্যৰ বিভিন্ন দিশ আছে ন ট্ৰুথ ইজ মাল্টি ডাইমেনশ্যনেল এবচলিউট ট্ৰুথ বুলি একো নাই সঁচা বুলি একচুৱেলি একো নাই ন সঁচাটো কি বস্তু সঁচা তুমি যেনেকৈ বুজা সেইটোৱে সঁচা ইট ইজ মাল্টি ডাইমেনশ্যনেল কোনো মানুহে সত্যৰ সকলো দিশ দেখা নাপায়
মত প্ৰকাশৰ সুবিধা থাকিলেহে সত্ৰ বিভিন্ন দিশ উন্মোচন হয়। কিন্তু সত্ৰ বিভিন্ন দিশ থাকে, সেইটো উন্মোচন যদি কৰিব লগা হয় আমাক কিন্তু মত প্ৰকাশৰ সুবিধা দিব লাগিব। জনসাধাৰণ বা সমাজে ব্যক্ত কৰা মতবিলাকত আংশিক সত্য লুকাই থাকে। চ' আলোচনাৰ মাধ্যমেৰে মিছাক পৰিত্যাগ কৰি সঁচাক গ্ৰহণ কৰাটো সুবিধা হ'ব লাগে। আৰু 3 নম্বৰত তেওঁ কৈছে আৰু এবাৰ যে সত্যক লুকুৱাই ৰাখিব নোৱাৰি বুলি কোৱা হয় ন, কিন্তু এই শুদ্ধ নহয়। বহু সত্য উদঘাটন নোহোৱাকৈ থাকি যাব পাৰে বা সত্য উদঘাটন হওঁতে বহুত যুগৰ প্ৰয়োজন হয়, সেইটো এটা সঁচা কথা। আমি কওঁ যে সত্য কোনেও লুকাই থাকিব নোৱাৰে, কিন্তু কি হয় কেতিয়াবা সত্য প্ৰমাণিত হওঁতে বহুত সময় লাগি যায় ন। এতিয়া নিউটনে যেতিয়ালৈকে ইনভেনশ্যন নকৰিলে গ্ৰেভিটি, তেতিয়ালৈকে আমি গ্ৰেভিটিৰ কথা নাজানিছিলোঁ, কিন্তু গ্ৰেভিটিটো একদম পৃথিৱীৰ জন্মৰ লগ্নৰ লগতে আছিলে ন, যিটো আমি গুৰুত্বাকৰ্ষণ শক্তি বুলি কওঁ। কিন্তু সেইটো নিউটনে যেতিয়া প্ৰমাণ কৰিলে তেতিয়াহে আমি গম পালোঁ যে এই ধৰণৰ সত্য হয়। চ' এনেকুৱা ধৰণৰ কথা আমি মনত ৰাখিব লাগিব। চ' মিলৰ মতে মতামত প্ৰকাশ কৰা স্বাধীনতাই মতামতবোৰৰ মাজত বিৰোধিতাৰ সৃষ্টি কৰে ন, এইটো বিৰোধিতাৰ সৃষ্টি হয়। কাৰণ বিভিন্নজনৰ বিভিন্ন মতামত, কোনোবাই ক'ব আমাক কলেজত ইউনিফৰ্ম লাগে, কোনোবাই ক'ব আমাক কলেজত ইউনিফৰ্ম নালাগে। চ' এই বিভিন্নতাৰ মাজতে কি হয়, এটা ডিবেটৰ সৃষ্টি হয় ন, বিতৰ্কৰ সৃষ্টি হয়। ইয়াৰ দ্বাৰা চিন্তা, বিভিন্ন মানুহে নিজৰ নিজৰ চিন্তা তেওঁলোকে উত্থাপন কৰিবলৈ সুবিধা পায়। আলোচনা আৰু প্ৰগতিৰ বাবে এক বৌদ্ধিক পৰিৱেশৰ সূচনা হয়। মতামতৰ স্বাধীনতাৰ অবিহনে যিকোনো মত সমাজত ৰক্ষণশীল মত হৈ পৰে ন, এনে মতৰ পৰিৱৰ্তন উচিত নহয় বুলি ধৰি লোৱা হয়। এনে বিশ্বাসে যুক্তিশীলতাৰ পৰিৱৰ্তন আৱেগ দিশক গুৰুত্ব দিয়া বুজায় ন। এতিয়া ধৰ্মৰ কথা আৰু এবাৰ কৈছোঁ ন, আমি যদি ধৰ্মক যদি একেবাৰে সঁচা আমাৰ আগৰ দিনৰ নিচিনাকৈ যদি আমি মানি লওঁ ন, সতি প্ৰথাই হওক বা বিভিন্ন মহিলাসকলক বিশেষকৈ আমি দেখিবলৈ পাওঁ ধৰ্মৰ দ্বাৰা উৎপীড়ন কৰা হৈছিল, সেইটো সকলো ধৰ্মত কৰা হৈছে ন, সেইটো যদি আমি সদায় তেনেকৈ যদি মানি চলিলোঁ হয় তেতিয়া কি হ'ল হয়, সেইটো মহিলা খুব পিছ পৰি থাকিলে হয়। মহিলাই না পুৰুষৰ বহুত ক্ষেত্ৰত পিছ পৰি থাকিলে হয়তো কোনোবা এটা বা দুটা জাতি আগবাঢ়িলে হয় ন, কিন্তু আজিৰ তাৰিখত আমি বৈজ্ঞানিকভাৱে কিছুমান বস্তু চিন্তা কৰিবলৈ লওঁ ন, আমি ইমান অন্ধবিশ্বাসী হৈ থকা নাই। কিছুমান অঞ্চলত হয় আজিৰ তাৰিখতো আমি শুনিবলৈ পাওঁ ন, ডাইনী হত্যা কৰা হৈছে বুলি নানা ধৰণৰ অন্ধবিশ্বাস এতিয়াও প্ৰচলিত হৈ আছে। কিন্তু এই অন্ধবিশ্বাসৰ আমি কি ধৰণে মোকাবিলা কৰিব পাৰোঁ, বেলেগ এটা মতৰ দ্বাৰা ন, যিটো আমি বৈজ্ঞানিক মত বুলি কওঁ, বৈজ্ঞানিক যুক্তি বুলি কওঁ। চ' ব্যক্তিৰ যুক্তিবাদিতাই অন্ধভাৱে প্ৰচলিত বিশ্বাস, প্ৰথা, পৰম্পৰা আৰু অভ্যাস মানি লোৱাৰ পৰিৱৰ্তে যুক্তি নিৰ্ভৰ পচন্দক গুৰুত্ব দিয়ে। জীৱনত কোনটো ভাল কোনটো বেয়া এই বিষয়ত কোনো পূৰ্বনিৰ্ধাৰিত ধাৰণা নাথাকে। শুদ্ধ পচন্দৰ ধাৰণাটো ব্যক্তি এজনৰ ধাৰণাৰ ওপৰত নিৰ্ভৰ কৰে ন, কি ভাল কি বেয়া একচুৱেলি এইটো ব্যক্তিগত ধাৰণা, সেইটোৱে মিলেও বাৰে বাৰে কোৱা আছে ইয়াত। চ' এই ধৰণে আৰু এটা কথা মিলৰ আমি উল্লেখ কৰিব লাগিব ন, ব্যক্তিৰ যিটো আমি লাষ্ট পইণ্ট আছিলে যে ব্যক্তিৰ ব্যক্তিত্বৰ ধাৰণাটো মিলে সমৰ্থন কৰিছিলে ন, চৰি 2 নম্বৰ পইণ্টটো আছিলে যে টেষ্ট এণ্ড পাৰ্চিউট অৰ দ্য ফ্ৰীডম টু প্লান আৱাৰ অ'ন লাইফ বুলি তেওঁ 2 নম্বৰ পইণ্ট দিছিলে। ফ্ৰীডমৰ মানে 2 নম্বৰ মিনিং তেওঁ এনেধৰণে বুজাইছিলে যে ব্যক্তিৰ ব্যক্তিত্বৰ ধাৰণাটো মিলে সমৰ্থন কৰিছিলে। ব্যক্তিৰ স্বতন্ত্ৰতাক চৰকাৰ, হস্তক্ষেপ আৰু সামাজিক স্বেচ্ছাচাৰিতাই সৃষ্টি কৰে বুলি মিলে মত প্ৰকাশ কৰিছিলে ন। বেছিকৈ যদি হস্তক্ষেপ কৰা হয় কি হ'ব, ব্যক্তিৰ স্বাধীনতা নাইকিয়া হৈ যায় আৰু সেই স্বাধীনতাৰ ঠাইত কি হ'ব, সামাজিক স্বেচ্ছাচাৰিতা বা ৰাষ্ট্ৰ স্বেচ্ছাচাৰিতাই জন্ম লয় ন। চ' সামাজিক স্বেচ্ছাচাৰিতা বিপদজনক বুলি তেওঁ উল্লেখ কৰিছিলে। আৰু এই ক্ষেত্ৰত মিলে ব্যক্তিৰ কাৰ্যকলাপ দুটা ভাগত বিভক্ত কৰিছিলে। তোমাৰ আগৰ এটা ভিডিঅ'তে আমি আলোচনা কৰিছিলোঁ, এইটো হ'ল নিজস্ব সম্পৰ্কটা মানে ছেল্ফ ৰিগাৰ্ডিং, যাৰ লগত অকল নিজৰ লগত তেওঁ সম্বন্ধ থকা কিছুমান কাৰ্য, আৰু আনটো হৈছে আনৰ সম্পৰ্কত বা আদাৰ ৰিগাৰ্ডিং, ব্যক্তিৰ নিজস্ব সম্পৰ্কত বা ব্যক্তিজনৰ ব্যক্তিগত কাৰ্যত চৰকাৰ বা সমাজে হস্তক্ষেপ কৰিব নালাগে। নিজস্ব বিষয়ৰ কাম কাজত ব্যক্তিজনে সৰ্বহাৰা। চ' সেইবাবে ব্যক্তিৰ বিশ্বাসৰ স্বাধীনতা, মত প্ৰকাশ স্বাধীনতা আৰু মত বিৰোধিতাৰ স্বাধীনতা, নিজস্ব সম্পৰ্কীয় স্বাধীনতা, এনে স্বাধীনতা ৰাষ্ট্ৰ বা সমাজৰ দমন বা খৰ্ব কৰিব নালাগে। একেধৰণে জে এছ মিলে অন লিবাৰ্টি নামৰ গ্ৰন্থ মন্তব্য দিছিলে যে মানৱ জাতিৰ সকলোৱে এজনক বাদ দি এটা মত পোষণ কৰে আৰু মাত্ৰ এজনে এই মতৰ বিৰোধিতা কৰে, তেতিয়াও অকলে মত প্ৰকাশ কৰাজনক নিশ্চুপ কৰিবলৈ চেষ্টা কৰাটো যুক্তিসংগত নহয়। মানে এই কথাটো ইয়াতে উল্লেখ কৰিছে, যদি স্ক্ৰীণত চোৱা, ইফ অল মেন কাইণ্ড মাইনাছ ওৱান, যদি সকলো মানৱ জাতিৰ ভিতৰতে এজন ব্যক্তিয়ে, মাত্ৰ এজন ব্যক্তিয়ে যদি তেওঁ নিজস্ব মতামত দাঙি ধৰে বা বাকীসকলতকৈ যদি তেওঁ বেলেগ এটা কথা কয় ন, তেতিয়াও কিন্তু তেওঁ নিশ্চুপ কৰি দিয়া, তেওঁ ধমকি দিয়া, তেওঁ ক'বলৈ নিদিয়াটো কিন্তু মানৱ জাতিৰ এটা ভুল হ'ব বুলি কৈছিলে। তেওঁকো সুবিধা দিব লাগিব। চ' সকলো ধৰণৰ পৰা তেওঁ কৈছিল যে মানুহক এনেধৰণে মানে দমন কৰিব নালাগে। চ' বহু সময়ত দেখা যায় যে প্ৰথা পৰম্পৰা
যিবোৰ সমাজত প্ৰচলন হৈ আহিছে, যিবোৰ লগত লিখিত ৰূপত নাথাকে, এই পৰম্পৰাগত বিষয়বোৰ কোনো সম্প্ৰদায়ৰ সদস্য মানি চলে। আনহাতেদি সাংবিধানিক নিয়মবোৰ মানি চলিবলৈ যাওঁতে বহুত সময়ত পৰম্পৰাগত নিয়মৰ লগত বিৰোধিতা আহি পৰে। আমি উদাহৰণস্বৰূপে ল'ব পাৰোঁ যে আমাৰ ইউৰোপত বিশেষকৈ হৈছিলে হিজাব আৰু বোৰখাক লৈ কিনে, যিসকল ইছলাম ধৰ্মী মহিলাসকলে পিন্ধে, বিশেষকৈ ফ্ৰান্সত এটা বিতৰ্ক হৈছিলে যে পিন্ধিব নালাগে বুলি তেওঁলোকে পাব্লিক প্লেচত ন। আৰু কিছুমানে কৈছে সেইটো অৰ্ডাৰটো ভাল হৈছে বুলি কৈছে, সাংবিধানিক কথা, সংবিধানত উল্লেখ কৰা আছে ন যে ফ্ৰীডম থাকিব লাগে মানুহৰ, সেইকাৰণে ফ্ৰান্সৰ চৰকাৰে সেইটো নিয়ম লাগু কৰিছে। কিন্তু কিছুমানে মত কৰিছিলে যে সেইটো তেওঁলোকৰ ৰাইটছটো খৰ্ব কৰা হৈছে ইয়াত। চ' ইয়াতে দুই ধৰণৰ কথা আমি জানিব লাগিব ন, যে ব্যক্তিগত ক্ষেত্ৰত সেইটো কিমান মতে হ'ব পাৰে বা কিমান প্ৰযোজ্য হ'ব পাৰে এজন মহিলাক নিজৰ ইচ্ছামতে কাপোৰ পিন্ধিব নিদিয়াটো, বা আকৌ লগতে সংবিধানৰ কথা আহি পৰে ন, তাৰ মাজত কি হ'ব, এটা আমাৰ ডায়লগ হ'ব লাগিব। এনেদৰে দেখা যায় যে সাংবিধানিক আইন আৰু কোনো সম্প্ৰদায়ৰ প্ৰধান সম্প্ৰদায়ৰ প্ৰথাৰ মাজত বিপৰীত ভিন্ন মত থাকে। এনে মতৰ মাজত সমন্বয় সাধন কৰাৰ জটিলতা আহে। আলাপ আলোচনাৰ যোগেদি এনে বিপৰীত মতৰ মাজত মানে উপনীত আমি কিছুমান মানে আলোচনাত উপনীত হয় এটা চলিউশ্যন ওলাব পাৰোঁ। গতিকে সকলোৱে মত প্ৰকাশৰ স্বাধীনতাৰ যোগেদি যে একমতে উপনীত হ'ব পাৰিব তাৰ কোনো নিশ্চয়তা নাই। মিলৰ বাক্যাত কিছুমান সমস্যাই দেখা দিছে ন, কেৱল সত্যত উপনীত হোৱাটোহে মত প্ৰকাশৰ স্বাধীনতাৰ প্ৰাথমিক চৰ্ত নহয়। ইয়াৰ লগত ন্যায়, শান্তি প্ৰতিষ্ঠা আৰু ব্যক্তিগত গোপনীয়তা ৰক্ষা কৰা ইত্যাদি বিবেচনা জড়িত হৈ আছে। তাৰমানে মই কথাটো অলপ বুজাই দিছোঁ, এতিয়া মিলে যি কৈছে যে মানে মত প্ৰকাশৰ দ্বাৰা সত্যটো প্ৰমাণিত হ'ব লাগে, সত্য প্ৰতিষ্ঠা হ'ব লাগে। কিন্তু কিছু ক্ষেত্ৰত দেখা যায় যদি আমি সত্য প্ৰতিষ্ঠা কৰিবলৈ যাওঁ তেতিয়া যদি কাৰোবাৰ যদি হানি হ'ব পাৰে, এই যদি ট্ৰুথৰ দ্বাৰা, এই সত্য কথাৰ দ্বাৰা যদি কোনোবাই, কোনোবা সম্প্ৰদায় হওক, কোনোবা বৰ্ণ হওক, কোনোবা জাতি যদি কিবা এটা হানি হয়, তেতিয়া কিন্তু সেইটো প্ৰমাণ কৰা কিমান দূৰ উচিত, ইয়াক লৈ কিনে কিন্তু বিতৰ্ক চলি আছে। চ' সেইকাৰণে ইয়াত আমি বহুত হয়তো পিছৰ ভিডিঅ'ত আৰু কিছুমান কথা আমি আলোচনা কৰিব লাগিব, এটা ভিডিঅ'ত শেষ হোৱা নাই। বিশেষকৈ আমাৰ যিটো ফ্ৰীডম অফ ফ্ৰী স্পীচ আৰু হেট স্পীচ, এই দুটা কথা মই নেক্সট ভিডিঅ'ত আলোচনা কৰিম। থেংক ইউ।